মেহৰবান কদৰদান চাহেবান দিল থাম কে বেঠিয়ে বহুত অপেক্ষাৰ অন্তত আজি ডিক্লেয়াৰ হ'বলৈ গৈ আছে 2025 বৰ্ষৰ HSLC এক্সামৰ ৰিজাল্ট অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ইতিমধ্যে তেখেতৰ টুইটাৰ হেণ্ডেল বৰ্তমান এক্সত এখন পোষ্ট কৰিছে য'ত লিখিছে যে HSLC ৰিজাল্ট উইল বি ডিক্লেয়াৰ টুডে দ্য টাইম শিডিউল ইজ এজ ফলোজ 8টা বজাত নটিফিকেশ্যন ইছ্যু কৰিব 10:15 প্ৰেছ নোট ৰিলিজ কৰিব আৰু 10:30 বজাত ৰিজাল্ট আউট হ'ব তো আজি ৰিজাল্ট ঘোষণা হ'বলৈ গৈ আছে আৰু কেইবাটা ৱেবছাইট ইতিমধ্যে পাব্লিছ কৰিছে ৱেবছাইটসমূহ মই ডিছক্ৰিপশ্যনত দি দিম বাৰু আপুনি ইয়াত দেখি লওক sebaonline.org resultassam.nic.in www.indiaresults.com www.results.shiksha www.assam.shiksha exam.etc.com www.schools9.com assamresult.in jagronjosh.com vidyavision.com and iresults.net এটিও বহুত কেইটা ৱেবছাইট দিছে মই আপোনাক ৰিকমেণ্ড কৰিম প্ৰথমৰ কেইবাটা ৱেবছাইট sebaonline.org resultassam.nic এইকেইটা ৱেবছাইট আপুনি এভইড কৰিব বিকজ বহুত ট্ৰাফিক থাকিব আৰু হয়তো আপুনি সময়মতে যিটো এক্সাইটমেণ্টত আপুনি ৱেইট কৰি আছে লগে লগে ৰিজাল্ট চাব নোৱাৰিব তলৰ যিসমূহ ৱেবছাইট আছে তাৰ জৰিয়তে আপুনি ৰিজাল্টটো অতি জলদিয়ে চাই পাব বিকজ এই ৱেবছাইটসমূহত ট্ৰাফিক অলপ কম থাকিব এতিয়া বলক আমি কেনেদৰে চেক কৰিব পাৰিম সেই গোটেইখিনি আপোনাক দেখাই দিওঁ এট ফাৰ্ষ্ট আপুনি যিকোনো এটা ব্ৰাউজাৰ অন কৰি ল'ব চাওক মই sebaonline.org যিটো প্ৰথমটো ৱেবছাইট আছিলে সেবাৰ অফিচিয়েল যিটো ৱেবছাইট সেয়া ক্ৰমত অন কৰাৰ চেষ্টা কৰিছিলোঁ আৰু ইতিমধ্যে দিছ ছাইট কেন নট বি ৰিচ বুলি দেখাই আছে অলৰেডি ছাৰ্ভাৰ ডাউন কৰি ৰাখিছে বাৰু সিহঁতে ৰিজাল্ট আপলোড কৰাৰ কাম চলি আছে যেতিয়া সময় হ'ব ছাৰ্ভাৰ খোল খাব কিন্তু খোল খোৱাৰ লগে লগেও আপুনি চেক কৰিবলৈ হয়তো ছাকচেছ নহ'ব চ' আই ৰিকমেণ্ড চুজ ডিফাৰেণ্ট ৱেবছাইট ৰেডাৰ দেন দ্য অফিচিয়েল ৱেবছাইট চ' লাষ্টৰ যিটো ৱেবছাইট আছে তাৰ জৰিয়তে কিন্তু আপুনি সহজতে আপোনাৰ ৰিজাল্টটো চেক কৰিব পাৰিব ডেট ইজ iresults.net আপুনি লিংকটো ডেছক্ৰিপশ্যনৰ পৰা ক্লিক কৰি ল'ব আৰু ক্ৰ'ম ব্ৰাউজাৰ বা যিকোনো ব্ৰাউজাৰত গৈ আপুনি ৱেবছাইটটো পেষ্ট কৰি দিব পেষ্ট কৰি দিয়াৰ লগে লগে আপুনি কি দেখা পাব মই অলৰেডি অন কৰি ৱেবছাইটটো অ'পেন কৰিয়ে ৰাখিছোঁ আপুনি যেতিয়া ৱেবছাইটটোত সোমাব ইণ্টাৰফেচটো তেনেদৰে দেখা পাব বিহাৰৰ 12th ৰিজাল্ট তলত আছে কিন্তু আছাম HSLC ৰিজাল্ট নট ডিক্লিয়াৰ্ড 11 এপ্ৰিল 10:30 ডিক্লিয়াৰ হ'ব এইখিনিত ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰি দিয়াৰ পিছত পপআপ আহিলে আপুনি ক্ল'জ কৰি দিব আৰু ইয়াত চাওক টাইমাৰ অলৰেডি ষ্টাৰ্ট হৈ গৈছে 2 ঘণ্টা 33 মিনিট 4 ছেকেণ্ড বাকী আছে ইয়াত টাইমাৰ চলি আছে অলৰেডি ঠিক আছে যেতিয়া সময় হ'ব ইয়াত আপুনি আপোনাৰ ৰোল নম্বৰ আৰু যি ৰেজিষ্ট্ৰেশ্যন বা ডেট অফ বাৰ্থ যি ক্ৰাইটেৰিয়া লাগে ফিল কৰি চাৰ্চ কৰাৰ লগে লগে আপুনি আপোনাৰ ৰিজাল্ট পাই যাব ডেছক্ৰিপশ্যনৰ পৰা লিংকসমূহ পাই যাব চ' ভিডিঅ'টো ইনফৰ্মেটিভ লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু চেনেল প্ৰথমবাৰ আহিলে ছাবস্ক্ৰাইব কৰিব এইটো চেনেলত মই কম্পিটিটিভ এক্সাম ৰিলেটেড জিকে GS প্লাছ মেথছৰ ক্লাছসমূহ আপলোড কৰি থাকোঁ আই হোপ আপোনাৰ ৰিজাল্ট আপুনি আশা কৰাৰ দৰেই ভাল হ'ব চ' ষ্টে আপডেটেড উইথ Chiranjit Dutta best of luck for your result